নমস্কাৰ সকলোকে, মই প্ৰাচুৰ্য ছাৰ আৰু সকলোকে স্বাগতম জনাইছোঁ জি এন ভি গাইড ইউটিউব চেনেললৈ। তো আজি আমি আহিছোঁ আস্থা জিতা কলিতা ঘৰলৈ। বৰ্তমান আস্থা এইবাৰ জি এন ভি ৰঙিয়াত ছিট পাব সক্ষম হৈছে 2024 বৰ্ষত। মাক আছে আৰু দেউতাক আছে। নমস্কাৰ। তো আমি আজি আলোচনা কৰিম যে মাক দেউতাকে কেনেকুৱাকৈ তাইক চাইছিলে বা তাই কেনেকৈ প্ৰস্তুতি কৰিছিলে, আৰু আমাৰ লগত কপিল ছাৰো আছে। তো আমি গোটেইখিনি বস্তু আমি গোটেইকেইজনে আলোচনা কৰিম আৰু সকলোৱে যাতে ভিডিঅ'টো ভাল পায় আৰম্ভণিৰ পৰা শেষলৈকে চাই, আৰু কিবা আপোনালোকৰ যদি থাকে পিছতকে মোক কমেণ্ট কৰিব পাৰিব। তো পোনপ্ৰথমতে আস্থাক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। আৰু ফাৰ্ষ্ট অফ অল তোমাক বহুত বহুত কংগ্ৰেচুলেশ্যনছ, তুমি কষ্ট কৰি পেলাই জি এন ভি ছিটটো ল'ব সক্ষম হ'লা। তো কেনেকুৱা লাগিছে তোমাৰ এতিয়া? তুমিতো জি এন ভিত এতিয়া 2 মাহ থাকিও আহিলা বাৰু। এইটো বেষ্ট, মই প্ৰথমবাৰ পৰাই আছিলোঁ আপোনালোকৰ কোচিঙত। মই প্ৰথমৰ পৰা পঢ়াতে মই প্ৰথমতে কিতাপখন কিনি অনাৰ পৰা মই কিতাপখন ফুলি পঢ়িছিলোঁ প্ৰথমতে। তাৰপিছত আপোনালোকে দিয়া গোটেইখিনি কোৰ্চটো মই ভালকৈ ৰিভাইজ কৰিছিলোঁ। তাৰপিছত যোনখিনি বুজি পোৱা নাছিলোঁ সেইখিনি ৰেকৰ্ডিঙত চাই কিনে বুজি লৈছিলোঁ। আৰু বাকী মই ৱেমাৰ কেনেকৈ পঢ়িছিলা? মই কোচিঙতকৈ নিজৰ তাত বেছিকৈ কৰিছিলোঁ। আৰু ৰাতিপুৱা মোৰ সেনেকুৱাকৈ ফিক্স নাছিল, যেতিয়াই মই সময় পাইছিলোঁ তেতিয়াই মই পঢ়িছিলোঁ। আৰু দিনটো 5 ঘণ্টামান হৈ গৈছিল গোটেই মিলি। স্কুলৰ কোৰ্চটো অলপ কমাই দিছিলোঁ আৰু জি এন ভিটো বঢ়াই দিছিলোঁ। লাষ্টৰ দিন মই স্কুলটো অলপ বেছিকৈ কমাই দিলোঁ আৰু জি এন ভিটো অলপ বেছিয়ে মানে সেইটো চাবলগীয়া হৈছে, নহ'লে সেইটো দুটা মিলোৱাটো অলপ কঠিন হৈ যায়। আৰু তোমাৰ এতিয়া পৰীক্ষা দিওঁতে বা পৰীক্ষা অলপ ভয় লাগিছিলে নেকি? এনেকুৱা এটা পৰীক্ষা দিব গৈছোঁ মই। নাই, মোৰ ভয় লগা নাছিল। একচুৱেলি মোৰ বেঞ্চ মেটটোৱে অহা নাছিল পৰীক্ষাত, সেইকাৰণে মোৰ ইমান মানে ভয় লগা নাছিল। কিয় ভয় লগা নাছিলে তোমাৰ এতিয়া? মানে বহুত বেছি প্ৰেক্টিচ কৰাৰ কাৰণে ভয় লগা নহয়, মই মনতে ভাবি আছিলোঁ কিয় ভয় লাগিব লাগে যে সেইটো এইটোতো এটা এনেও মই ইমানবিলাক এক্সাম দিছোঁ যাতে এইটো সেনেকুৱা টাইপৰ বুলি ভাবি কিনে। বহুত ইম্পৰ্টেণ্ট হয় সেইটো, যদি কিবা এটা ভুল হৈ যায় তেতিয়াহ'লে গোটেই কষ্ট এনেই যোৱা যেন লাগিব। মই সেনেকুৱাকৈ চেম্পল ৱেমাৰ ছিট প্ৰায় 25 খনমান কৰাৰ পিছতো লাষ্টৰ দিশে এসপ্তাহত মানে একদিনত 4 খনকৈ কৰা হৈছিলোঁ। জি এন ভিত গৈ বহুতেই ভাল লাগিছে, তাৰে কিবা এটা বেলেগে মানে এনভাইৰমেণ্টটো বেলেগেই কিবা এটা। ৰাতিপুৱা মই 4:30 উঠো। ঘৰত কেইটা বজাত উঠিছিলা? ঘৰত 6:30-6:30। ঘৰত থাকিলে তোমাক ক'ব লগা হয় যে তুমি পঢ়াত বঢ়া, কিন্তু তাত থাকিলে তোমাৰ এনেকুৱা হ'ব লগৰ পঢ়ি আছে, ছিনিয়ৰছ বাবিলাক পঢ়ি আছে, হয় নহয়? তো তোমাৰ দেখি লাগিব কি এই মই নিজেই পঢ়ি যাওঁ। সেইকাৰণে তোমালোকে এতিয়া গম পালে আস্থাৰ পৰা যে তোমালোকে এতিয়া ঘৰত আমাৰ সাধাৰণতে পঢ়িব ইমান মন নাযায়, এতিয়া জি এন ভিত তোমালোকে নিজে নিজে পঢ়াত মনটো আহি যাব, নিজে নিজে পঢ়িব তোমালোকে লাগিবা, আৰু সেইকাৰণে তোমালোকে এইকেইদিন ভালকৈ পঢ়িব লাগিব আমাৰ এতিয়া। তো বৰ্তমান আমাৰ আস্থা মাকো আছে দেউতাকো আছে, তো আপোনালোককো স্বাগতম জনাইছোঁ। আপোনালোকে বহুত কষ্ট কৰিলে, এই আমাৰ জুলাইৰ পৰা এই ক্লাছ দিছিলে, জুলাইৰ পৰা লৈ জানুৱাৰীলৈকে এই 7 মাহ আপোনালোকে বা আগৰ পৰা আপোনালোকে প্ৰস্তুতি কৰি আছিলে, প্ৰায় 1 বছৰমানৰ পৰা অলপ অলপ লাগি আছিলে এই লগত। তো এই 1 বছৰ বা 1.5 বছৰ হওক বা যিমানেই হওক সময় বহুত আপোনালোকে কষ্ট কৰিছে এতিয়া। তো আপোনালোকৰ নিচিনা পেৰেণ্টছ যে আস্থাই পাইছে এইটো মানে বহুত লাকি হয় তাই, মই সেইটোৱে ক'ম। আৰু এতিয়া আপোনালোকে মানে গাৰ্জেন হিচাপে আমিতো দেখিছোঁ, এতিয়া আপোনালোকে কেনেকুৱাকৈ তাইক কৰিছিলে বা কি কি কৰিছিলে তাক এতিয়া? নমস্কাৰ। পঢ়িছে নাই ল'ৰাটোৱে বা ছোৱালীজনীয়ে, এইটো আমাৰ মেইন কথা।
তাই পঢ়াৰ সময়খিনিত তাই পঢ়িছে নে কিবা ছবি আঁকি আছে এবাৰ জাষ্ট এবাৰ চালে সেইটোৰ কাৰণে মানে সেইটোৱেই সিহঁতৰ কাৰণে এটা পঢ়িবৰ কাৰণে বেছি উৎসাহ পায় বা বেলেগ চিন্তা চৰ্চা কৰিব নোৱাৰে তেনেকুৱা হয়, কাৰণ ইহঁতৰ এজটো এটা বহুত মানে মানে মাইনৰ এজ সেটটো সিহঁতে তাৰমানে পেৰেণ্টছক বা টিচাৰবিলাকক যি কয় সেইটো বেছি ফ'ল' কৰে। চ' আমাৰ মানে পেৰেণ্টছ হিচাপে আমাৰ এটাই ডিউটি হয় ষ্টুডেণ্টটো পঢ়িছে না কি কৰিছে, আৰু টাইমলি তেওঁ খোৱা লোৱা সেইবিলাকৰ ওপৰত গুৰুত্ব দিব লাগিব, পঢ়া শুনাৰ ওপৰত গুৰুত্ব দিব লাগিব, তেওঁক এটা ডেইলি ৰুটিন এটা মেইনটেইন কৰিবৰ কাৰণে সৰুৰ পৰাই যদি আমি সেই আদৰ্শটো আমি দেখুৱাই থাকোঁ তেওঁ নিশ্চয় ভালেই হয়। আৰু আস্থাৰ সংক্ৰান্তত আমি সেইখিনি যিমান পাৰোঁ চেষ্টা কৰিছিলোঁ আৰু ভগৱানৰ আশীৰ্বাদত আৰু তেওঁৰ অপ্ৰাণ চেষ্টাত আৰু আমাৰ যিখিনি কোচিং চেণ্টাৰৰ জে এন ভিত মানে প্ৰাচুৰ্য ছাৰ আৰু কপিল ছাৰৰ নাম আমি সদায় ল'ব লাগিব, তেখেতসকলক আমি যথেষ্ট ধন্যবাদ দিছোঁ আৰু আমি তেখেতসকলক ক্লাছটোত এজ এ পেৰেণ্টছ হিচাপে আমি উই আৰ হাইলি ছেটিছফাইড, বহুত ভাল পাইছোঁ। জে এন ভিত এডমিশ্যনটো পোৱাটো ডাঙৰ কথা নহয়, কিন্তু যিখিনি শিকাইছে তেওঁলোকে যিখিনি মেথছতে হওক বা জেনেৰেল নলেজে হওক বা মাইণ্ড এটিটিউড যিখিনি বস্তু আছে তেওঁলোকে বহুতখিনি মানে ব্ৰেইন ছাৰ্ভ কৰিব পাৰে, তেওঁলোকে এটা ভাল এটা প্লেটফৰ্ম এখন পায় সেইটোৱে। কেতিয়াবা আপোনালোকে মানে পৰ পৰ বুলি কৈ থাকিব লগা হৈছিলে? নহয়, মই মানে এনেকুৱা হৈছে আস্থাৰ সংক্ৰান্তত আমি দেখিছোঁ সৰুৰ পৰাই তাইৰ এটাই নেচাৰ আছে, তাইক খোৱা আৰু পঢ়া এই দুটা ক'ব নালাগে। সেইটো আমি মানে একেবাৰে হেৰি পৰা যেতিয়া সৰু বাচ্চা থাকে নহয়, এতিয়া নাজানো ভৱিষ্যতে বা ভগৱানে কি কৰে, যোৱাকেইদিনত দেখিছোঁ তাইক মানে পুৰিবৰ কাৰণে ক'ব নালাগে আৰু খাব মন গ'লে তাই নিজেই ওলাই খাব নিজেই খাব তাইৰ, আৰু সেইটো এই দুটা নেচাৰ তেওঁৰ আগৰ পৰাই আছে। ভৱিষ্যতে থাকিলে তেওঁ হয়তো ভাল এটা হেৰি হ'ব পাৰিব আৰু যদি আৰু ভগৱানে যদি আৰু হেৰি কৰে আপোনালোকৰ ৰাইজৰ চবৰে আশীৰ্বাদো লাগিব তেনেকুৱা। এতিয়া আমি আস্থা মাকৰ ওচৰত আহোঁ, তো আপুনি তাইক কেনেকৈ চাইছিলে মানে এতিয়া ঘৰত? এতিয়া দেউতাকটো আপোনাৰ দেৰি হয় বা অফিচৰ পৰা আহোঁতে আৰু আপুনি বেছি বেছিভাগ সময় আপুনিও পায় বা আপুনিও স্কুলত মানে টাইম নাপালেও বাৰু যিমানখিনি আপুনি মিলাই চাই। নমস্কাৰ, মই আস্থাৰ মাক হয়। মানে তাইৰ পঢ়াৰ ক্ষেত্ৰখনৰ কথাটো ক'বলৈ গ'লে সৰুৰে পৰা মই তাই যেতিয়া মানে মুকুলত আছিল মুকুলৰ পৰাই মই স্কুলত প্ৰাইভেট স্কুলখনত কাম কৰিছিলোঁ দৰা কহৰা শংকৰদেৱ শিশু নিকেতনত। তেওঁক মই তেতিয়াৰ পৰা পঢ়া লাইনটোত একেবাৰে কাষৰ পৰা পালোঁ। বেছিকখিনি মই মানে প্ৰায়খিনি দিবৰ চেষ্টা কৰিছোঁ যিখিনি মানে একেবাৰে দৰকাৰী, হয়তো এতিয়া কিছুমান বস্তু শিকাব নাজানো বা কেতিয়াবা অলপ খোকোজা লাগে, কিন্তু যিটো মানে গাঁথনি বা তাইৰ ভাষা হওক শব্দ হওক বা এনেকুৱা সৰু সৰু বস্তু কিছুমান মই তেতিয়াৰ পৰাই খুব লাগোঁ বা শিকাই দিওঁ, সেই হিচাপে তাইও পঢ়ি গৈ আছে। আৰু আমাৰ নৱোদয়ত মানে দিয়াৰ ইচ্ছাটো আমাৰ খুব আগৰে পৰাই মানে দেউতাকে কৈ থাকে যে নৱোদয়ত দিম, মোৰ অকণমান মনটো অলপমান আছিল যে এজনীয়া ছোৱালী এজনীয়া ছোৱালী এনেই কৈ থাকে আৰু নৱোদয়। আৰু এটাতোকৈ ডাঙৰ কথা, মই 2002 হ'ল নে 3 হ'ল চনটো ঠিক মনত নাই, মই নিজে নৱোদয় দিছিলোঁ। দিওঁতে মানে তেতিয়া আৰু কি ক'ম, ছাকচেছ হোৱা নাছিলোঁ আৰু তেতিয়াৰ পৰা, কিবা এটা আশা এটা থাকিও গ'ল, কিন্তু আকৌ ভাবোঁ কি দেউতাকে ইমান লাগে পায়ে যাব নেকি, পাই গ'লে আকৌ গুচিয়ে যাব এনেকুৱা এটা মানে অনুভৱ হয়। তাৰপিছত যেতিয়া আৰু বাবু আহিল বা তাইৰো অলপ পঢ়াৰ হেৰিটো দেখা পালোঁ, তেতিয়া সিমান এটা দুখ কৰি থকা নাই, কিন্তু যেতিয়া মানে আমি গম পালোঁ মানে ফৰ্ম ফিল আপ হোৱাৰ পিছৰে পৰাই তেতিয়াৰ পৰা খুব কষ্ট কৰিছে তাই। আমি সিমান কৈ থাকিব লগা হ'লে কওঁ, আমিতো মাক দেউতাক হিচাপেতো কেতিয়াবাতো ভুল দেখিলেতো কওঁ বা এইখিনি নকৰিবা এইখিনি কৰা এইখিনি, সেইটো মানে সৰু মানে একেবাৰে কম আৰু তাই তাইৰ ফালৰ পৰা মানে তাই যেতিয়া পঢ়িব লাগে তাইৰ খং উঠে, মইতো পঢ়িমেই মইতো আছোৱেই তোমালোকে এনেকৈ এনেকুৱা টাইপৰ, সেইকাৰণে আমি শেষৰ ফালে নকওঁ। তাই নিজেই খুবেই কষ্ট কৰিলে পৰীক্ষাৰ ওচৰত পাঠ্যবোৰ নিজৰ স্কুলৰ পাঠ্য অলপমান মানে ক্ষতিও হ'ল লছ হ'ল, সেইখিনি তেওঁৰ দুখ কৰে, দুখ কৰিলেও কিবা এটা পাবৰ কাৰণে কিবা এটা হেৰুৱাব লাগিব, তেনেকুৱা এটা মনোভাৱেৰে পঢ়ি গৈ তাত আপোনালোকৰ মানে কি কওক জে এন বি গাইডৰ যিখিনি মানে উৎসাহ মানে সহায় পালে হয়তো সেইখিনি নোপোৱাহেঁতেন আমাৰ আমি সিমানখিনি মানে সফলতা লাভ কৰিব নোৱাৰিলোঁহেঁতেন সেইটো মানে আমি ভাবোঁ। আৰু বিশেষকৈ মেথছখিনি যিখিনি মেথছখিনি মানে জে এন বি গাইডৰ কোচিং চেণ্টাৰৰ পৰা তাই যথেষ্টখিনি উপকৃত হ'ল, হয়তো ভগৱানৰ সহায় গোটেইখিনি মিলি তাই আজি এই অৱস্থাত উপনীত হৈছে। এতিয়া আপোনাৰ যিখিনি মানে তাই 100 out of 100 আমি যেটো কওঁ তাই সেইটো বস্তু আগৰ পৰা ভৰাই লৈছিলে, তাই ভাল নম্বৰ হয় একদম সেইটো বস্তু ভৰাই লৈছিলে তাই, কিবা এনেকুৱা 100 to 100
মানে প্ৰাচুৰ্য ছাৰে কৈ থাকে নো মই মই অনলি জে এন বি জে এন বি এনেকুৱা ধৰণৰ মানে তাই কিছুমান বাক্য মানে মগজুত সোমাই লৈছিল, সোমাই লৈ তাই সেই হিচাপেই যথেষ্টখিনি মানে পঢ়া শুনা কৰিছিল বা যিখন জি এন বি গাইড সেইখন তাই হয়তো এতিয়া পাহৰিলে চাগে ক'বৰ কাৰণে যথেষ্ট পঢ়িছিলে মানে গোটেই কিতাপখন আৰু তাৰোপৰি মানে আপোনালোকে যিবিলাক মানে ভিডিঅ' দি থাকে বিভিন্ন জি এন বিৰ বিভিন্ন নবোদয় স্কুলৰ তাতে কেনেকৈ থাকে হোষ্টেল লাইফ কিবা কিবি এনেকুৱা বস্তুবিলাক চাই চাই যথেষ্ট ইনস্পায়াৰ হৈ থাকে এনেকুৱা কিবা মোৰ লগে লগে কচু আছো মাইনা এনেকুৱা টাইপৰ এনেকুৱাকৈ যাম আমি যাম তোমাক চাবৰ কাৰণে ছেকেণ্ড ছেটাৰ্ডে যাম এনেকুৱা ধৰণৰ সৰু সৰু ইনস্পায়াৰ আমিও কৰিছিলোঁ তাই যথেষ্টখিনি উপকৃত হ'ল। আৰু আপোনাৰ এতিয়া আজিকালি দেখা যায় খুব মানে ফোন ইউজ কৰি থাকে তাই মোবাইল মানে খুব ইউজ কৰে নেকি বা কেনেকুৱা ধৰণৰ মোবাইল ইউজ নকৰা নহয় মোবাইলটো ইউজ কৰে বাৰু মোবাইল ইউজ কৰে কিন্তু যিহেতু ফলটো পালোঁ গতিকে মই ভাবোঁ বিয়াত নাচায় কিজানি ঠিকেই চাই এতিয়াতো আৰু এনেকুৱা কম সময় পঢ়া সময়খিনি পঢ়ে ভালকৈ পঢ়ে আপোনাৰ পঢ়া সময়খিনি তেওঁ ভালকৈ পঢ়ে আৰু যিখিনি সময়ত ধৰক অলপ ফ্ৰী টাইম থাকে তেতিয়া তেওঁ মানে অলপ হেৰি কৰে মোবাইলটো চাই কিন্তু চালেও মই তেওঁক কিছুমান কথা কওঁ যে মোবাইলটো চাব লাগে প্ৰতিটো ল'ৰা ছোৱালীয়ে মোবাইল চাব লাগে কাৰণ এতিয়া বৰ্তমান গ্লোবেলাইজেশ্যনৰ দিন কিন্তু ইউটিউবত যিবিলাক গেম থাকে কিছুমান যে ভিডিঅ' থাকে লাইভ শ্বেয়াৰ কৰিব যে এইবিলাক মানে কিছুমান চাই চাই আৰু মানে গুগলটো এনেকুৱা বস্তু যিটো বস্তু চাব নহয় তাৰ ফলোৱাৰ্ছবিলাকে আকৌ সেইবিলাকে পঠাই দিয়ে চ' তেনেকুৱা ধৰণৰ বস্তুবিলাকৰ পৰা আঁতৰি থাকিবলৈ যদি শিক্ষাৰ মানে জগতখনৰ বিষয়ে যদি অকণমান চাই বা ব্ৰেইনটো ডেভেলপ কৰিবৰ কাৰণে আজিকালি বিভিন্ন ধৰণৰ মানে ইউটিউবত হেৰিবিলাক আছে ল'ৰা ছোৱালীবিলাকতো হেৰিবিলাক আছে তেনেকুৱা ধৰণৰ বস্তুবিলাক চালে নিশ্চয় ল'ৰা ছোৱালীবিলাকে ভাল এটা হেৰি কৰিব তাৰ কাৰণে আমি পেৰেণ্টছবিলাকে কি চাইছে কি কৰা নাই সেইবিলাকৰ প্ৰতি আমি গুৰুত্ব দিব লাগিব। তো এতিয়া আপোনাৰ এজন যদি ষ্টুডেণ্টে প্ৰিপেয়াৰ কৰিছে তো এজ এ আপোনাৰ অভিভাৱক হিচাপে কি ক'ব বিচাৰে মানে নতুনকৈ এজন বহুতে প্ৰস্তুতি কৰি আছে আমিতো সদায় কৈয়ে থাকোঁ তো এতিয়া আপুনি কি ক'ব বিচাৰে এজন নতুনকৈ প্ৰস্তুতি কৰা অভিভাৱকক আৰু লগতে ষ্টুডেণ্টজনক? হয় এতিয়া চাওক জে এন বিখন এখন বেলেগ স্কুল আমাৰ এই স্কুলৰ নিচিনা বৰ্ডিং ছিষ্টেম হয় তাতে মানে সৰুৰ পৰা ল'ৰা ছোৱালীবিলাকে তাতে থাকিব লাগে এটা ভাল পঢ়াৰ পৰিৱেশ পায় ভাল মানে এটা এনভাইৰনমেণ্ট এডুকেশ্যনেল এনভাইৰনমেণ্ট যিটো আমাৰ ঘৰুৱা পৰিৱেশত অলপমান ছেপাৰেট হয় চ' আমি কি কৰিব লাগে সদায় ভাল হোৱাটো বিচাৰিব লাগে সেইকাৰণে আমি ভাল স্কুলত বা ভাল হেৰিৰ কাৰণে সদায় আমি পেৰেণ্টছবিলাকে বেছিকৈ আমি চিন্তা কৰোঁ যে পিছৰ যিখিনি আপোনালোকৰ যিখিনি ল'ৰা ছোৱালী আছে বা দিম বুলি ভাবি আছে তেওঁলোকক এটা কথাই চাওক মানে শিকাব লাগিব যি বস্তুতে যি যেনেকৈ নপঢ়কে সেইটো মানে ভালকৈ পঢ়িব লাগিব তাত মানে কোনো এটা বস্তু বোলে এইটো কৰিছোঁ আধৰুৱা হ'ল এইটোত আকৌ গ'লোঁ সেইটোত আধৰুৱা হ'ল লাইফত তেতিয়া একো এটা কৰিব নোৱাৰে চ' আৰু জে এন ভিটো বহুত ভাল আৰু মই পাচুজা ছাৰ আৰু কপিল ছাৰহঁতৰ যিখিনি আপোনাৰ অনলাইনৰ ক্লাছ আছে মই সেইটো মোৰ ষ্টুডেণ্টটো পোৱাৰ কাৰণে কোৱা নাই কিন্তু মই বি প্ৰেক্টিকেল এটা মানে পেৰেণ্টছ হিচাপে কৈছোঁ তেওঁলোকে এডমিশ্যন পাওক নাপাওক সেইটো ডাঙৰ কথা নহয় যিখিনি শিকিব শিক্ষাটোৰ মানে জ্ঞানটো শিকাবলৈ বস্তুটো আমাৰ এডুকেশ্যনেল লাইফত মানে তেখেতসকলে শিকোৱা বস্তুটো প্ৰত্যেক দিনাই লাগিবই আমাক সেইটো চ' আপোনালোকে এনে সময়বিলাক ৱেষ্টেজ কৰাতকৈ 10 মিনিট 15 মিনিট এনেই ধৰক মোবাইলটো চাই থকাতকৈ আধা ঘণ্টা সময় যদি সেইটো মানে আপোনাৰ অনলাইন ক্লাছটো যদি কৰে তেতিয়াহ'লে জে এন ভিটো এডমিশ্যন পাব আৰু মই 100% মানে চিয়'ৰ দিব পাৰোঁ আৰু ল'ৰাটো বা ছোৱালীজনী পঢ়িম বুলিও এটা চিন্তা চৰ্চা কৰিব লাগিব আৰু পেৰেণ্টছবিলাকে পঢ়োৱাম বুলিও থাকিব লাগিব তেতিয়াহে মানে এটা ভাল এটা হেৰি চাব পাৰিব। তেনেকুৱা দেখা যায় বহুত ষ্টুডেণ্টে মন নকৰে মানে ইচ্ছা নকৰে গাৰ্জেনে মানে জোৰ কৰি নবোদয়ৰ কাৰণে প্ৰস্তুতি কৰায় সেই ক্ষেত্ৰত মানে ষ্টুডেণ্টৰ পৰা নিজৰ পৰাও এটা মানে আহিব লাগিব যে কিন্তু এটা কথা হয় কি আপোনাৰ কথাটো হ'ল কি আমি সৰুৰ পৰাই আমি যেতিয়া জে এন ভিত ল'ৰাটো বা ছোৱালীজনী পঠাম কিমান বয়সত পঠাম সেই এটা ডাঙৰ প্ৰশ্ন যে আমি সৰুৰ পৰাই যিটো পৰিৱেশত আমি ডাঙৰ দীঘল হৈছোঁ বা সৰুতে যিখিনিয়ে তাইক মৰম আদৰ কৰোঁ যদি তেওঁ যদি সেই মৰম আদৰৰ পৰা বঞ্চিত হয় তেনেকুৱা ধৰণৰ এটা চিন্তা চৰ্চা এটা তেওঁলোকৰ থাকে চ' সেইকাৰণে হেৰি কৰোঁ মানে নকৰোঁ নপঢ়োঁ এনেকুৱা ধৰণৰ কথাবিলাক মন নকৰে তেনেকুৱা টাইপৰ কথাবিলাক পাতে কিন্তু সেইটোৰ ওপৰত আমি পেৰেণ্টছখিনিয়ে গুৰুত্ব দিব নালাগে চ' তেওঁ কিয় নপঢ়ে সেইটোৰ ওপৰত চাব লাগে তেওঁ নপঢ়িলে কি হ'ব আৰু পঢ়িলে কি হ'ব সেইখিনি কথা ভালকৈ বুজাই দিব লাগে
তেতিয়া অট'মেটিকলি এদিন নহয় দুদিন নহয় তিনিদিনৰ পৰা সেই বস্তুটো নিজে নিজে হেৰি কৰিব। আৰু ছাৰসকলৰ যিখিনি ধৰক ভিডিঅ' চিডিঅ' থাকে বা মানে যিখিনি জে এন ভি এনভাইৰমেণ্ট বিলাকৰ ওপৰত যিখিনি ভিডিঅ' দেখায় সেইবিলাকত মানে ফ'কাছ অহাৰ পিছত অট'মেটিকলি আপোনাৰ মাইণ্ডছেটটো চেঞ্জ নহ'বই। সেইটো কাৰণত ষ্টুডেণ্টক বেছি প্ৰিফাৰেঞ্চ দি থাকিব নালাগে। তো সেইখিনি কথা তো আপোনালোকে দেখিলে, তো হয়তো চাগে পেৰেণ্টছ হিচাপে মানে আপোনালোকে যিমানখিনি ক'লে সেইখিনি এনেকুৱা নহয় যে প্ৰাচুৰ্য ছাৰে মই আপোনালোকক আগত শিকাইছোঁ, যে এনেকুৱা নহয় যে আমি আগত এনেকৈ এনেকৈ ক'ব। তো তেওঁলোকে নিজৰ ফালৰ পৰা গোটেইখিনি কথা কৈছে আৰু সিমানখিনি লেভেলত ভাবিছে কাৰণে আজি তেনেকুৱা ৰিজাল্ট পাইছে। মানে কাৰণ মই অলৰেডি আমাৰ আগৰ ভিডিঅ' এটাতো মই কৈছিলোঁ যে জে এন ভি ৰঙিয়াত অকণমান কম্পিটিশ্যনটো টাফ হয় আৰু ষ্টুডেণ্টছবিলাক অলপ মানে লিটাৰেচাৰ এমাউণ্টটো অলপ বেছি হয়, আৰু তাই বহুত ভাল স্ক'ৰ কৰিছে, 96 মান কিমান এৰাউণ্ড তেনেকুৱা কিবা এটা মাৰ্কছ পাইছে। তো তোমাৰ ৰং টোটেল অভাৰঅল তিনিটামান হৈছিল ন, তো সেইটো হিচাপত চাব গ'লে তাই 96 তেনেকুৱামান মাৰ্কছেই পাইছে। ঠিক আছে, তো আপোনালোকে চাওক, চেষ্টা কৰিছে আৰু মই আগতেও কৈছোঁ যে এটা ত্ৰিভুজ মানে এটা মানে ট্ৰায়েংগল যিটো কওঁ আমি ইংলিছত বা ত্ৰিভুজ, যেনেকৈ এটা চুকত ত্ৰিভুজটোৰ মাক দেউতাক আছে আৰু এটা ষ্টুডত আমি আছোঁ শিক্ষক শিক্ষয়িত্ৰীবিলাক আৰু এটা চুকত ষ্টুডেণ্টো আছে, এটা ত্ৰিভুজ মানে সেই ত্ৰিভুজটো বনিলেহে মানে এটা চিট হ'ব বা আপোনাৰ এডাল বাহু বা এটা কোনো যদি মিছ হয় কেতিয়াও চিট নোলায়। তিনিটা প্ৰত্যেকটো কোনেই নিজৰ নিজৰ জেগাত কাম কৰিব লাগিব। এতিয়া আপোনালোকে যদি অকণমানো হেমাহি কৰিলে হয়, ধৰক তাইক পঢ়িব কৈছে ঠিকে আছে, যদি নাচালে হয় কিনো পঢ়িছে ঠিক আছে, তো তেনেকুৱা কথা হয়। তো যদি নাচালে হয় তেতিয়াতো তাই কি পঢ়িছে আপোনালোকে গম নাপালে হয় বা তাইও ভাবি ল'লে হয়, যদি তাই নিজৰ মতে পঢ়িছে ঠিকে আছে কিন্তু চবটো একে নহয়, কিছুমানে ভাবি ল'ব এই মা দেউতাই পঢ়িবলৈহে কৈছে, নিজৰ কামত ভাতত লাগি আছে বা কিবা কৰি আছে, এই হ'ব মই কিতাপখন মেলি থওঁ মই বেলেগ কিবা এটা কৰি থাকোঁ, তেনেকুৱাও বহুতে কিছুমান কৰে। কিন্তু আপোনালোকে যিমানখিনি কৰিছে বা তাই যিমানখিনি নিজেই কষ্ট কৰিছে আৰু আমি যিখিনি আমাৰ ফালৰ পৰা 100% এফৰ্ট দিছোঁ, সেই গোটেই তিনিটা বস্তু মিলি এটা চিট বনে মানে। কিন্তু তাত চবতকৈ ফাৰ্ষ্ট এণ্ড ফৰমষ্ট মই প্ৰথমে প্ৰায়ৰিটিটো দিব লাগিব ষ্টুডেণ্টছক বাৰু ডেফিনেটলি, কাৰণ আমি যিমানেই যি কৰোঁ ষ্টুডেণ্টছটোৱে নিজৰ ফালৰ পৰা 100% দিবই লাগিব। যদি কিবা কাৰণত 1% কম হয়, কাৰণ আপোনালোকে জানে যিহেতু 80 চিট আছে মাত্ৰ, 80 seats অনলি পাৰ ডিষ্ট্ৰিক্ট প্ৰত্যেকটো ডিষ্ট্ৰিক্টত, তো কম্পিটিশ্যনটো অকণমান এটা 5 লেভেলত এইটো এটা বহুত ডাঙৰ কম্পিটিশ্যন। ক্লাছ 5ৰ লেভেলত যদি চাবলৈ যায় এইটো অল এইটো মানে সাধাৰণতে অল ইণ্ডিয়াত স্কুল লেভেলৰ এইটো আপোনালোকে UPSC বুলি ক'ব পাৰে, কাৰণ ক্লাছ 5ত গুণ উৎসৱবিলাক হয় গভমেণ্ট যিবিলাক আমাৰ, সেইটো আজিকালি বহুত ভাল বস্তু বাৰু। কিন্তু সেই বস্তুটোৰ নিচিনা ধৰক এটা OMR seat ফিল আপ কৰি যেতিয়া এখন ডিষ্ট্ৰিক্টৰ গোটেইখিনি কিমান ল'ৰা ছোৱালী এপিয়াৰ কৰে আমিও গম নাপাওঁ, সেইটো ডাটা শ্বেয়াৰ মানে লিক নহয় মানে সেইবিলাক ডাটা, কাৰণ আপোনাৰ কোনোবা এটা ডিষ্ট্ৰিক্টৰ 4000 হ'ব পাৰে আৰু মই ভবাত ৰঙিয়াত 5000তকৈ বেছি হ'ব। তো এতিয়া আপোনালোকে যিমানখিনি মানে কৰিছে সেইখিনি মই ভাবোঁ মানে প্ৰত্যেক পেৰেণ্টছে এটলিষ্ট আপোনালোকে ক্লাছত দিয়াইছে যেতিয়া ন এটলিষ্ট টাইম অকণমান উলিয়াব লাগে, আৰু আমাৰ 1 ঘণ্টা ক্লাছে হয়, যেনেকৈ তুমি কৈছা প্ৰাউডলি কৈছা চোৱা ষ্টুডেণ্টছ মই আমাৰ যিখিনি ষ্টুডেণ্টছ ক্লাছ কৰি আছা এইবাৰ 2025 বৰ্ষৰ পৰীক্ষা দিবা বা আমাৰ আগন্তুক দিনত যিবিলাক ষ্টুডেণ্টছ আহিবা, আমাৰ তাই 7 বাৰ কৰিছে কিতাপখন। মই ক্লাছত কওঁ, মই অনুচ্ছেদ 30টাই থাকে অসমীয়া অনুচ্ছেদৰ কথা মই কওঁ যে উৰাই ঘূৰাই পঢ়ি মেলি তুমি এনেকুৱাকৈ পঢ়া ন, সেই 30টা মুখস্থ হ'লেও হৈ যাওক মানে, মানে যদি তোমাৰ ইমানেই পঢ়িছা তো তেতিয়া তোমাৰ ৰিডিং স্কিলটো বাঢ়িব, পঢ়িব স্পষ্টকৈ পঢ়িব পৰা যাব আৰু স্পষ্টকৈ পঢ়িব পাৰিলে কি হ'ব আপুনি কম সময়ত কৰিব পাৰিব, আল্টিমেটলি সেইখিনি সময় অংকত আৰু মানসিক দক্ষতা লগাব পৰা যাব। তো মই এইবিলাক বস্তু তোমালোকৰ ক্লাছত যিবিলাক কওঁ, আৰু মই এটা কথা কৈছোঁ ষ্টুডেণ্টছ যিবিলাকে কথা শুনিছে আমাৰ বেটছৰ প্ৰত্যেকটো ষ্টুডেণ্টেই চিট পাইছে, মানে যি ষ্টুডেণ্টছে কথা শুনি আপোনাৰ এটা ষ্টুডেণ্টছে 5 লেভেলত 100% কেতিয়াও নোৱাৰে কৰিব মানে, কাৰণ সেইটো ডাঙৰ ষ্টুডেণ্ট এটাৰ কাৰণেও দিগদাৰ হৈ যায় মানে কিবা এটা কথা শুনি 100% তাৰ হেৰি কৰাটো। কিন্তু যি ষ্টুডেণ্টছে 80% 90% কৰিছে ডেফিনেটলি ৰিজাল্টছ পাইছে, মানে চিট পোৱাটো খাটাং মানে সেইটো, কাৰণ আপোনাৰ আমাৰ আমি যেনেকৈ আমাৰ বেটছত আছে বা প্ৰাচুৰ্য ছাৰ আৰু মই আজি নিজেই নবোদয়ত পঢ়ি গোটেই কথাখিনি গম পাইছোঁ, তো বেলেগে ধৰক যদিও ক্লাছ কৰিছে সেই ইম'শ্যনটো কানেকশ্যনটো নাই মানে, মানে আমাৰ এতিয়া নবোদয়ৰ লগত যিটো ইম'শ্যন এতিয়া মই ধৰক মই কৈ দিছোঁ পাব্লিকলিয়ে কৈছোঁ, আমি এতিয়া প্ৰাচুৰ্য ছাৰে মই তাইৰ লগত মানে আমি নবোদয়ৰ এইবিলাক ডিছকাছ কৰি আছোঁ, মানে আমি ছাৰহঁতক কেনেকৈ মাতিছিলোঁ কি কৰিছিলোঁ তাই খুব হাঁহিছে মানে, তো ঠিক সেইবিলাক কথা। তো সেই কানেকশ্যনটো হয়তো বেলেগ লোকেল টিউশ্যনত পোৱা নাযাব মানে, আৰু আমি শিক্ষকতাক কেতিয়াও হেৰি নকৰোঁ, চবেই ভাল শিক্ষক গুৰু গুৰু মানে, কিন্তু আমাৰ যিটো কানেকশ্যন মানে সেই কানেকশ্যনটোৰ কাৰণে হয়তো বহুত ষ্টুডেণ্টে এতিয়া এইবছৰ আমাৰ 82টা এতিয়ালৈকে 82টা আৰু আপোনালোকৰ বহুত জে এন ভিত ছেকেণ্ড লিষ্ট ওলাব, আমি আশা কৰি আছোঁ 100 চুব লাগে,
মানে 100 টাচ কৰিব লাগে ষ্টুডেণ্ট। তো অনলাইন এনেকুৱা এটা প্লেটফৰ্ম যিটোৰ পৰা 100টা ষ্টুডেণ্টছে নবোদয়ত অল অভাৰ আসামত ছিট পোৱাটো, সেইটো মানে আমাৰ কাৰণে এটা বহুত ডাঙৰ এচিভমেণ্ট মানে। কাৰণ আমিও এতিয়া এনেকুৱা নহয়, বহুত ডাঙৰ নহয়, আমি এইটো বয়সতে যদি এনেকুৱা এটা ৰিজাল্টছ উলিয়াব পাৰিছোঁ ন, তো আমাৰ কাৰণে এইটো মানে বহুত ডাঙৰ আশীৰ্বাদ। বহুতে মানে ভাবে যে কিতাপখন পঢ়িলে বা কিতাপত যিখিনি বস্তু আছে সেইখিনি একদম মুখস্থ মাৰি গ'লে পৰীক্ষাত আহি যাবগৈ। তুমি কি পালা কোৱাচোন, পৰীক্ষাত প্ৰশ্নকাকতখন আৰু কিতাপটোৰ লগত মানে কেনেকুৱা এটা তোমাৰ ৰিলেশ্যন তুমি পালা বা কেনেকুৱা ধৰণৰ পালা? বস্তুখিনি অলপ অলপ চেম চেম আহিব পাৰে, কিন্তু একে অহাটো অসম্ভৱ। মই এটা বস্তু মানে এটা বস্তু একেই পোৱা নাই, পূৰা একেই পোৱা নাই, কিন্তু ফৰ্মুলাটো একে হ'ব পাৰে। কেতিয়াবা অসমীয়াৰ এটা দুটা কুৱেশ্যন এনে অহাটো বেলেগ কথা, কিন্তু সেনেকুৱাকৈ পেৰেগ্ৰাফ চেম আহি যোৱা বা সেই মেথছৰ এটা গোটেই কুৱেশ্যন বা গোটেই চেপ্টাৰ চেম আহি যোৱা, এইটো অসম্ভৱ হ'ব পাৰে। মানে কুৱেশ্যনখিনি পাই পেলাই মানে কিতাপৰ লগত মনত পৰিছেনে এইখিনি এনেকুৱা এটা মই পঢ়িছিলোঁ কিতাপত? মোৰ কেতিয়াবা ফৰ্মুলাকেইটা মনত পৰি গৈছে, আৰু কেতিয়াবা মানে নিজে নিজে মই আগতে বনাই কৰিছিলোঁ, আৰু কেতিয়াবা মই ক্লাছ 7-8 বাহঁতৰ পৰা কিতাপ সেই কিতাপৰ পৰাও কেইটামান পেৰেগ্ৰাফ পঢ়োঁ অসমীয়া। তোমাৰ মেণ্টেল এবিলিটি যিবিলাক ছবি আছিলে, সেই ছবি পৰীক্ষাত যিখিনি দেখিছিলে সেইখিনি এনেকুৱা লাগিছিলে নে তোমাৰ, ঐ এই ছবিকেইটা মই ক'ৰবাত কৰিছোঁ অলপ অলপ? অঁ সেনেকুৱা লাগিছিল, কাৰণ মানে অলপ অলপ পেটাৰ্ণটো একে আহিব পাৰে, কিন্তু সেইটো মানে পাৰফেক্ট একে অহা নাছিল পাৰফেক্টলি। তো বহুতে মানে সেইটো ভাবে যে মুখস্থ কৰিবলৈ যাওঁ, মই মুখস্থ কৰি পেলাই এইখিনিকে কিতাপখনৰ গাৰ্জেন সকলেও সেইটো সোধে যে অঁ কমন কি কমন মানে আমাৰ মানে কি হয়, ধৰক যেতিয়া বছৰীয়া পৰীক্ষা দিয়ে চতুৰ্থ শ্ৰেণী ফাইভত, কিতাপখনৰ পৰা পঢ়িয়েই প্ৰশ্নখিনি তাৰ পৰাই আহে। এতিয়া আমাৰ কিছুমান পেৰেণ্টছে কি ভাবে যে কিতাপখন পঢ়ক, প্ৰশ্ন তাৰ পৰাই আহিব। মানে মই বাৰে বাৰে প্ৰত্যেকটো ক্লাছতে কওঁ যে তোমালোকৰ কিতাপখনৰ নিচিনা আহিব, 30টা অনুচ্ছেদ আছে, 30টা অনুচ্ছেদৰ পৰা কোনোবা এটা উঠাই দি নিদিয়ে তাৰ নিচিনাহে আহিব। কিন্তু কিছুমানৰ মিছকনচেপশ্যন আছে, আৰু তাই আজি নিজেই কৈছে, ঠিক আছে, তো আস্থাজী তাই নিজেই কৈছে, আপোনালোকে শুনিছে কথাবিলাক, তো মই আশা কৰিছোঁ বুজি পাইছে ষ্টুডেণ্টছবিলাক, আৰু আপোনালোকে পেৰেণ্টছসকলে যদি চাইছে তো এওঁলোকে নিজেই যিখিনি কথা কৈছে সেইখিনি অকণমান মনোযোগ দি শুনিব, আৰু ল'ৰা ছোৱালীক মানে আপোনালোকে অকণমান টাইম দিব, কাৰণ 24 ঘণ্টাত 1 ঘণ্টা সময় উলিওৱাটো মানে একো ডাঙৰ কথা নহয়, কৰিব লাগিব। প্ৰত্যেকটো পেৰেণ্টছে নিজৰ এজন মানে আদৰ্শৱান মানে পেৰেণ্টছ হিচাপে সদায় চবেই চেষ্টা কৰিব লাগিব। তাৰ কাৰণে ল'ৰা ছোৱালীৰ কাৰণে কিছুমান সময় দিব লাগিব আৰু কিছুমান বস্তু টেক কৰিব লাগিব, আৰু সেইখিনি কৰিলে সেইখিনি কৰিলেহে তাৰমানে এটা ভাল মানে ষ্টুডেণ্ট বা ভাল এজন গাঁৱৰ বা চহৰৰ বা দেশৰ এটা ভাল নাগৰিক হ'ব পাৰি। আৰু মানে কিছুমানে ভাবে এনেকৈ যে আমাৰ ওচৰত প্ৰাচুৰ্য ছাৰ, কপিল ছাৰহঁতক ক্লাছত দি দিলোঁ, ল'ৰাটো ছোৱালীজনী পাবই এতিয়া খাটাং, সেইটো ভুল মানে কনচেপ্ট হয়, এইটো এটা আপোনালোকে সেইটো নাভাবিব। ঠিক আছে, আমাৰ ওচৰত দিয়ক, আমি আমাৰ 100% দিওঁ, আৰু আমি প্ৰত্যেকটো ষ্টুডেণ্টকে ছিট দিয়াব বিচাৰোঁ। কিন্তু কথা হৈছে কি, আমি যিমানখিনি আমাৰ 100% দিছোঁ, আপোনালোকেও যদি দিয়ে, পেৰেণ্টছসকলে গোটেইসকল পেৰেণ্টছে যদি দিয়ে প্ৰত্যেকটো ষ্টুডেণ্টৰ, ডেফিনেটলি ছিট পাব। এতিয়া চব পেৰেণ্টছটো মানে চবতো শিক্ষিত নহয়, চবো যে পঢ়াব পাৰিব ষ্টুডেণ্টক তেনেকুৱাতো নহয়, গতিকে সময় মই এটা কথাই কৈছোঁ যে কি পঢ়িছে চাব লাগে, কি কৰিছে আজি ক্লাছত বা স্কুলৰ পৰা অহাৰ পিছত, জে এন বিটো বাদ দিয়ক, স্কুলৰ পৰা অহাৰ পিছতে বা কি কৰিছে, কি পঢ়ালে, কিবা ক্লাছত মানে বুজোৱাখিনি বুজি পাইছে নে নাই, এইখিনি কথাই এবাৰতো 10 মিনিটৰ কাৰণেতো সুধিব পাৰে ন, সময়মতে ষ্টুডেণ্টে পঢ়িছে নে নাই। বহুতে কি হয় ফোনটো এৰি দি দিয়ে, যি কৰ কৰি থাকে, সেইটো নহয়। তো এতিয়া আপোনালোকে ফোনটো দিছে যেতিয়া ফোনটোত কি চাইছে, এতিয়া আস্থা দেউতাকে যেনেকৈ ক'লে বহুতখিনি বস্তু থাকে, জানা লগা বস্তু থাকে, অদৰকাৰী বস্তু থাকে, সেই লগা বস্তুখিনি লৈ চাইছে নে কি চাইছে, সেই বস্তুটো আপোনালোকে অলপ গুৰুত্ব দিব লাগিব। এতিয়া তো আমি সেইটো নকওঁ যে আপোনালোকে লগত বহি পেলাই অনবৰতে পঢ়াই থাকক, তো আপোনালোকে অলপ চাওক যে ষ্টুডেণ্টজনে কি কৰিছে কি নাই কৰা, এইটো পঢ়াৰ সময়ত পঢ়িছে, খেলাৰ সময়ত খেলিছে, এনেকুৱা নহয় যে গোটেই দিনটোৱে খেলি আছে, তেনেকুৱা নহয়। সেই বস্তুখিনি আপোনালোকে অলপমান চকু দিব লাগিব, কাৰণ সৰু ল'ৰা ছোৱালী এতিয়া আস্থা বয়স 12-11 বছৰ হ'ব, আপোনালোকৰ ল'ৰা ছোৱালী তেনেকুৱা 11 বছৰমানৰ হ'ব। তো এই সৰু বয়সত ইহঁতৰ মানে নিজৰ ইমান নাহে, খুব কম ষ্টুডেণ্টৰ আহে নিজে পঢ়িম বা নিজৰ যিটো থাকে সেইটো লাহে লাহে আহিব। তো সেইকাৰণে আপোনালোকে প্ৰথমতে অলপমান সেইটো বস্তু গুৰুত্ব দিব লাগিব যে ষ্টুডেণ্টে কি কৰিছে পঢ়িছে নাই পৰা, সেইখিনি অলপমান ইহঁতক টানি টানি বঢ়াব লাগিব, তাৰপিছতহে হ'ব আপোনাৰ। এতিয়া তাৰপিছত আৰু বাকী আপোনাৰ আস্থা একদম ভালকৈ পঢ়িব লাগিব তোমাৰ। এতিয়া জে এন ভিত যেনেকৈ তুমি ছিটটো পালা, ছিটটো পোৱাৰ পিছত পিছতকৈ এতিয়া তোমাৰ মেইন টাৰ্গেট হ'ল তোমাৰ 12 ক্লাছ 12 বা জে এন ভিত তুমি 7 বছৰ,
এই সাত বছৰ ভাল ৰিজাল্ট কৰিব লাগিব, লগতে খেলাও কৰিব লাগিব, বাকী কালচাৰ যিমানখিনি হয় আৰ্ট যেনেকৈ তুমি কৰিছা গোটেইখিনি বস্তু তুমি তাত ভালকৈ কৰিব লাগিব। আৰু তোমাৰ মা দেউতা যেনেকৈ কষ্ট কৰিছে তেনেকৈ তুমি বহুত বেছি কষ্ট কৰিব লাগিব তাত গৈ পেলাই, ঠিক আছে? আৰু যাতে একদম টুৱেলভত আমি আহিব পাৰোঁ, টুৱেলভৰ ৰিজাল্টৰ কাৰণে তোমাৰ ধুনীয়াকৈ আমি পাৰ্টি খাব আহিব পাৰোঁ একদম। মই কৈছোঁ কি, যেনেকৈ তোমাৰ কাৰণে দেউতাই আমাৰ কিমানখিনি কৰিছে, আৰু মই মানে তোমাৰ এজত মই কৈছোঁ তোমাৰ মেচিউৰিটি লেভেলটো বহুত ওপৰত, মানে মানে তুমি যিমানখিনি সেইটো বয়সত বুজি পাইছা ন, হয়তো তোমালোকৰ ৰঙিয়াৰ জেনবিত গোটেইখিনি ষ্টুডেণ্টো বুজি পোৱা নাই চাগে। মই যিমানটো এটা এনালাইচিছ কৰিছোঁ দেই, মানে মই এটা নিজৰ ফালৰ পৰা মই এটা ষ্টাডি কৰিছোঁ, মানে মই চাইছোঁ, মানে মানে কথা পাতিলেই গম পোৱা যায় ন, তো তোমাৰ কাৰণে যিমানখিনি মা দেউতাই কষ্ট কৰিলে বা প্ৰত্যেকটো ষ্টুডেণ্টৰ কাৰণে আমাৰ যিখিনিয়ে ছিট পাইছে বা পোৱা নাই, কিন্তু প্ৰত্যেকটো পেৰেণ্টছেই হওক নহওক, ধৰক কাৰোবাৰ চাকৰি নাই, কোনোবা কিবা কিবি খেতি কৰে, পইচা মেনেজ কৰি কোনোবাই দোকান দিয়ে, পইচা মেনেজ কৰি সেই মানে পইচা মেনেজ কৰিছে, কোনোবা আধাৰ কৰিছে, তোমালোকক ক্লাছত দিছে, সেই মূলটো মানে বুজি পোৱা তোমালোকে যে দেউতা মায়ে ইমানখিনি যে কৰিছে, যদি তুমি ছিট পোৱাও নাই সেই মূলখিনি যদি এইটো বয়সত কিবা কাৰণে বুজিব পাৰিছা ন, তোমাৰ মানে ছাকচেছ বহুত মানে ভাল ছাকচেছ হ'ব, জীৱনত বহুত ভাল কাম কৰিব পাৰিবা আৰু বহুত আগবাঢ়ি যাবা মানে। আৰু আমাৰ যিটো আমি ভগৱানক যেতিয়া বিশ্বাস কৰোঁ, তো ভগৱানে তাকে সহায় কৰে, কিন্তু যি সেই যোগ্য কষ্টখিনি কৰিব লাগিব, যোগ্য কষ্টখিনি যি কৰে, কষ্ট চবেই কৰে, কিন্তু সেই যোগ্য কষ্টখিনি যি কৰে ভগৱানে চকু মুদি আশীৰ্বাদ কৰিব মানে। আৰু ঠিক আশীৰ্বাদ আপোনালোকে যেনেকৈ কষ্ট কৰিলে তাৰে আশীৰ্বাদ হিচাপে তাই ৰিজাল্ট পাইছে, আৰু তাই নিজেই কষ্ট কৰিছে, তো আপোনালোকে পেৰেণ্টছ হিচাপে তাৰ আশীৰ্বাদ পাইছে, কথাটো মানে দুইটাৰ উল্টাটো বুজাইছে, ঠিক আছে? তো সেইখিনি কথা মই প্ৰত্যেকটো পেৰেণ্টছকে কৈছোঁ যে আপোনালোকে এটলিষ্ট অকণমান সময় উলিয়াই দিয়ক, কাৰণ আপুনি যেনেকৈ ক'লেই যে চবটো শিক্ষিত নহয়, কিন্তু আপোনালোকে এটলিষ্ট ল'ৰাটো বা ছোৱালীজনী কিনো কৰিছে সিমানখিনিতো অকণমান মনে মনে লুকাই হ'লেওতো চাব পাৰে, সেইখিনি কথা আৰু। তো এতিয়া তোমাৰ মই আৰু এটা কথা ক'ম যে আমি যিখিনি টেষ্ট পাতিছিলোঁ তোমাৰ, আমি যিখিনি ক্লাছ টেষ্ট তোমালোকৰ লাষ্টত 100 মাৰ্কছৰ টেষ্ট আৰু মাজে মাজে টেষ্ট পতা গৈছিলে, তো সেই টেষ্টখিনিয়ে তোমাক কি ধৰণে সহায় কৰিলে? টেষ্টখিনি দিওঁতে এনে লাগিছিল জানো, সঁচা মানে আচল 20 জানুৱাৰীত যোনটো হৈছিল সেইটো আচলটো দি আছোঁ, আৰু যেতিয়া আচলটো হৈছিল তেতিয়া এনে লাগিছিল জানো ইয়াতে টেষ্ট দি আছা তুমি, অ'কে, মানে তোমাৰ মেইনকৈ যিটো পৰীক্ষাৰ ভয় আছিলে সেই ভয়টো নাইকিয়া হৈ গৈছিলে তোমাৰ, অ'কে। আৰু টেষ্টখিনিত আমাৰ তুমি চাগে 85 ওপৰতে পাইছিলা, 90 ওপৰত আহিছিলা আমাৰ টেষ্টখিনিত, বঢ়িয়া। তো আৰু মই এটা কথা খুব কৈ থাকোঁ আজিকালি ষ্টুডেণ্টখিনি, মোবাইল টিভি থকা ষ্টুডেণ্টে কিন্তু জেন ভি ছিট নাপায়, সেইটো সঁচা হয় নে কোৱা? সেইটো নহয়, এই মোবাইলত যে ইউটিউব শ্বৰ্ট চাই থাকে, কাৰ্টুন চাই থাকে, গেম খেলি থাকে, সেইটো হয় কাৰণ এইটো এইটো বছৰ অলপ কষ্ট কৰিব লাগিব, সেইটো মোবাইলটো অলপ এৰিবই লাগিব আৰু অলপ কিতাপৰ দিহে আহিবই লাগিব, নহ'লে সেইটো ছিট পোৱাটো ইমান সহজে নাথাকে। তো সেইকাৰণে তোমালোকে যদি এতিয়া গেম খেলি আছা, মোবাইল টিপি আছা, কাৰ্টুন চাই আছা, চব বন্ধ কৰা, আৰু বন্ধ কৰি তোমালোকে জে এন ভি কিতাপখনৰ লগত লাগা, জে এন ভি বস্তুখিনিৰ লগত লাগা, ভালকৈ তোমালোকে প্ৰস্তুতি কৰা, আৰু জে এন ভিত তোমালোকে ছিটটো পাব সক্ষম হোৱা। যদি মোবাইল টিপি আছা তুমি কিন্তু নহ'ব দেই জে এন ভিত তোমাৰ, এইটো বস্তু মই আগৰ পৰাও কৈ আছোঁ, এতিয়াও ক'ম, পিছলৈকে তোমালোকক কৈ থাকিম কিন্তু, ঠিক আছে? তো আৰু আস্থা দেউতাকে লাষ্ট আপুনি কিবা ক'ব? সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা দিছোঁ, প্ৰত্যেকে ভালকৈ পঢ়িব লাগে, তোমালোকে ভালকৈ পঢ়া, আস্থা নিচিনাকৈ সকলোৱে ছিট পাব লাগে, আৰু জে এন ভিৰ এনভাইৰমেণ্টটো সকলোৱে এনজয় কৰিব লাগে, তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা আৰু নিজৰ নিজৰ দায়িত্ববিলাক কৰা, আৰু মাক দেউতাকখিনি যিখিনি পেৰেণ্টছখিনি আছে, অভিভাৱকখিনি আছে, তেওঁলোকে অলপ সচেতন হ'ব লাগিব, ল'ৰা ছোৱালীক সময় দিব লাগিব, আৰু এজন ভাল আদৰ্শৱান পিতৃ মাতৃ হিচাপে গঢ় দিবৰ কাৰণে চেষ্টা কৰিব লাগিব। সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু ভগৱানৰ ওপৰত মোৰ বিশ্বাস প্ৰত্যেকজন ষ্টুডেণ্টে যিখিনি আপোনাৰ প্ৰাচুৰ্য ছাৰ আৰু কপিল ছাৰৰ ওচৰত আছে, জে এন ভিৰ একো একোজন সদস্য হ'ব বুলি মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি মই সমাপ্ত কৰিছোঁ। মোৰ ফালৰ পৰাও সেইখিনিয়ে, সকলোলৈকে শুভেচ্ছা থাকিল পৰীক্ষাৰ্থীলৈকে, গোটেই মাক দেউতাকখিনিও সচেতন হ'বই লাগিব, কিবা এটা পাবৰ কাৰণে এইটো বছৰ অকণমান কষ্ট বেছিকৈ কৰিব লাগিব, আৰু বাকী আৰু পঢ়া শুনাখিনি এইদৰে আগবঢ়াই লৈ গ'লে হ'ল। লাষ্ট টাইটো ক'লেই গোটেইখিনি কথা, মোবাইলটো চোৱাটো অকণমান কমাই দি পঢ়াৰ ফালে অকণমান গুৰুত্ব দিলে আৰু লাষ্টত নিজৰে মনটো ভাল লাগিব, বোলে হয় কি ভালে কৰিলোঁ মই, এনেকুৱা মোবাইল চাবৰ কাৰণে বহুত সময় পাব, তেনেকুৱা সেইখিনিয়ে। তো ঠিক আছে ষ্টুডেণ্টছ, তোমালোকে গম পালে গোটেইখিনি, আৰু ভালকৈ পঢ়া এতিয়া। তো লাষ্ট আস্থা কিবা ক'বা তুমি? ভাইটি ভণ্টিসকলৰ কাৰণেও শুভেচ্ছা থাকিল, তোমালোকে ভালদৰে পঢ়িবা, আৰু আশা থাকিল তোমালোক সকলোৱে মই তোমালোকক লগ পাওঁ। বঢ়িয়া। তো জেন ভি ৰঙিয়া গ'লে আস্থা বাক তোমালোকে পাবা অহা বছৰ, আস্থা বাক থেংকছ এটা দিবা ডাঙৰ।
আৰু সকলোকে ধন্যবাদ তোমালোকে ভিডিঅ'টো চালা, বস্তুখিনি তোমালোকে যিমান পাৰা লোৱা, মা দেউতাক অলপ দেখুৱা এই ভিডিঅ'টো তোমালোকে, আৰু অভিভাৱকসকলে যদি চাই আছে আপোনালোকে অলপমান বস্তুখিনি ভাবি চাওক আমি যিখিনি আলোচনা কৰিলোঁ আজি। তো আৰু সকলোকে ধন্যবাদ, ভালকৈ পঢ়ক ষ্টুডেণ্টসকলে, তো নতুন ভিডিঅ' এটা সকলোকে লগ পাম।